উন্নয়নে নৰকলৈ পৰিণত কৰিছে নেকি উত্তৰ পূবক? কাৰ হঠকাৰিতাৰ বাবে মৃত্যু উপত্যকাত পৰিণত হৈছে উত্তৰ পূব? ৰেল বিভাগৰ হঠকাৰিতাৰ বাবে ভয়াৱহ দুৰ্যোগৰ কবলত পৰিল মণিপুৰ। মণিপুৰৰ ননে জিলাৰ টুপুল উপত্যকাত আজি চতুৰ্থ দিনাও চলিছে ভূমিস্খলনত নিখোজ হোৱা মানুহৰ সন্ধান। এখন পাহাৰৰ বৃহৎ ভূখণ্ড খহি পৰাত এই পৰ্যন্ত সন্ধানহীন হৈ আছে 28 জন। এতিয়ালৈকে উদ্ধাৰ হোৱা মৃতকৰ সংখ্যা হৈছে 34। পাহাৰৰ শিলমাটিৰ কেইবাফুট তলত থকা সন্ধানহীনসকলক আৰু জীৱন্ত অৱস্থাত উদ্ধাৰ কৰাৰ আশা তেনেই ক্ষীণ হৈ পৰিছে। এনে পৰিস্থিতিত উদ্ধাৰকাৰী বাহিনীয়ে এতিয়া কেৱল ধ্বংসস্তূপৰ মাজত চলাইছে মৃতদেহৰ সন্ধান। কিন্তু কাৰ ভুলৰ বাবে আজি এই ঘটনা সংঘটিত হ'ল মণিপুৰত? চৰ্চালৈ আহিছে ৰেল বিভাগৰ ভুলৰ বাবে সংঘটিত হ'ল এনে এক বৃহৎ দুৰ্যোগ য'ত মৃত্যু ঘটিল অৰ্ধ শতাধিক লোকৰ। মণিপুৰৰ মুখ্যমন্ত্ৰী এন বীৰেন সিঙৰ মন্তব্যতে ওলাই পৰিছে এই কথা। মুখ্যমন্ত্ৰী এন বীৰেন সিঙে ভূমিস্খলনৰ পাছত ৰেল বিভাগক পাহাৰীয়া ৰাজ্যখনক নিৰ্মাণ কাৰ্য চলোৱাৰ পূৰ্বে ৰেল বিভাগে সকলো দিশ পুনৰ অনুসন্ধান আৰু গভীৰভাৱে অধ্যয়ন কৰাটো উচিত বুলি মন্তব্য কৰে। ৰেল বিভাগক সকলো সতৰ্কতা অৱলম্বন কৰিবলৈও আহ্বান জনাই মণিপুৰৰ মুখ্যমন্ত্ৰীগৰাকী। উল্লেখযোগ্য যে ব্ৰডগজ স্থাপনৰ বাবে জধে মধে পাহাৰ খননৰ ফলতেই মণিপুৰত এই বিপৰ্যয় সংঘটিত হোৱা বুলি চৰ্চা চলিছে। বিশেষকৈ ৰেল বিভাগে পাহাৰীয়া এলেকাৰ মাটিৰ গুণাগুণ অধ্যয়ন কৰি এনে নিৰ্মাণ কাৰ্যত আগবাঢ়িব লাগে যদিও বিভাগটোৱে জৰীপৰ সময়ত ৰেলপথৰ বাবে মাটি খননৰ ফলত দাঁতিকাষৰীয়া এলেকাত কেনে প্ৰভাৱ পৰিব পাৰে সেই দিশটোক ওলাই কৰি চলা পৰিলক্ষিত হয়। যি কথা কিছুদিন পূৰ্বে হাফলঙত সংঘটিত ভূমিস্খলনত প্ৰতীয়মান হৈছিল, হাফলং আৰু ডিমাহাচাওত সংঘটিত দুৰ্যোগৰ আশংকা কৰা হৈছিল আজিৰ পৰা 12 বছৰৰ পূৰ্বে। নৰ্থ ইষ্ট ফ্ৰণ্টিয়াৰ ৰেলৱেৰ অপৰিপক্কতা আৰু অদূৰদৰ্শিতাৰ বাবে দুৰ্যোগ নামি আহিছিল হাফলং আৰু ডিমাহাচাওলৈ। 2010 চনতে এক অডিট ৰিপৰ্টত এনে ভয়াৱহতাৰ আশংকা কৰা হৈছিল। 2010 চনৰ 3 এপ্ৰিল তাৰিখে দ্য হিন্দু কাকতত জ্যেষ্ঠ সাংবাদিক সুশান্ত তালুকদাৰে কৰা প্ৰতিবেদনত লামডিঙৰ জিৰিপাম, শিলচৰ আৰু বদৰপুৰ কুমাৰঘাট ৰেলপথছোৱাত মিটাৰ গজৰ পৰা বটগ্ৰছ কৰাৰ প্ৰক্ৰিয়াত ৰেল বিভাগৰ অপৰিপক্কতা আৰু দূৰদৰ্শিতাৰ অভাৱৰ দিশটো উদঙাই দেখুৱাইছিল। এক অডিট ৰিপৰ্টৰ উদ্ধৃতি দি বাতৰিটোত কোৱা হৈছে যে উল্লিখিত পথছোৱা মিটাৰ গজৰ পৰা বটগজলৈ পৰিৱৰ্তন কৰোঁতে ৰেল বিভাগে পাহাৰীয়া অঞ্চলটোৰ মাটিৰ গুণাগুণ সঠিকভাৱে মূল্যাংকন কৰাত ব্যৰ্থ হৈছে, যি কথা পুনৰ প্ৰমাণ হ'ল মণিপুৰৰ ক্ষেত্ৰত। কিন্তু আশ্চৰ্যকৰ কথাটো হ'ল যে দেশৰ বিভিন্ন মহলে এনে কথাবোৰ আঙুলিয়াই দিয়াৰ পাছতো শিক্ষা নলয় দেশৰ ৰেল মন্ত্ৰালয়। ইফালে আন এক অনাকাংক্ষিত মহাপ্ৰলয় হোৱাৰ দিশে অসম। ভূটানৰ পানীয়ে নামনি অসমত জলপ্ৰলয়ৰ সৃষ্টি কৰাৰ ঘটনা এতিয়া জলজল পটপট। কিন্তু উত্তৰ পূবক দেশৰ শক্তি উৎপাদনৰ কেন্দ্ৰ হিচাপে ব্যৱহাৰ কৰা কেন্দ্ৰীয় চৰকাৰে অৰুণাচলত নিৰ্মাণ কৰিবলৈ লৈছে কেইবাটাও বৃহৎ নদীবান্ধ। স্বাভাৱিকতে প্ৰস্তাৱিত এই নদীবান্ধসমূহে আতংকিত কৰি তুলিছে অৰুণাচল প্ৰদেশৰ নামনিত বসবাস কৰা অসমৰ জনসাধাৰণক, কিয়নো নদীবান্ধে অসমত প্ৰতি বাৰিষা কি পৰিস্থিতিৰ সৃষ্টি কৰি আহিছে তাৰ প্ৰমাণ আকৌ এবাৰ দিলে কপিলী জলবিদ্যুৎ প্ৰকল্পই অথবা ভূটানৰ কুৰিচু নদীবান্ধে। মাত্ৰ 275 মেগাৱাট বিজুলী শক্তি উৎপাদন হোৱা কপিলীৰ পানী এৰি দিয়াৰ ফলতেই নগাঁও জিলাৰ কামপুৰৰ বিস্তীৰ্ণ অঞ্চল বুৰ গৈছিল বানত। মাত্ৰ 275 মেগাৱাটৰ বান্ধৰ পৰা সৃষ্টি হোৱা এই প্ৰলয়ৰ মাজতেই আগষ্ট মাহৰ পৰা বিজুলী উৎপাদনৰ বাবে সাজু কৰা হৈছে নামনি সুবনগিৰি জলবিদ্যুৎ প্ৰকল্প। 2000 মেগাৱাট বিজুলী প্ৰতিদিনে উৎপাদন কৰিব নামনি সুবনগিৰি জলবিদ্যুৎ প্ৰকল্প। কিন্তু বিজুলী উৎপাদনৰ পূৰ্বেই এইবাৰ প্ৰাক বাৰিষা কালতেই মূল বান্ধৰ ওপৰেৰে পানী বাগৰি নামনিত সৃষ্টি কৰিছে জলপ্ৰলয়। কেৱল নামনি সুবনগিৰি জলবিদ্যুৎ প্ৰকল্পই নহয়, অৰুণাচল প্ৰদেশৰ দিবাং ভেলীত নিৰ্মাণ কৰিবলৈ লৈছে 2880 মেগাৱাট বিদ্যুৎ উৎপাদন কৰিব পৰা দেশৰ বৃহত্তম নদীবান্ধটো। অৰ্থনৈতিক পৰিক্ৰমা বিভাগৰ কেবিনেট কমিটিয়ে ইতিমধ্যে এই প্ৰকল্পৰ বাবে প্ৰয়োজনীয় ধনৰ ক্ষেত্ৰত অনুমোদন দিছে। ইয়াৰ পাছত অৰুণাচল প্ৰদেশৰ ইংকঙত নিৰ্মাণ কৰিব দেশৰ দ্বিতীয় বৃহত্তম নদীবান্ধ। নামনি সুবনগিৰিকে ধৰি এইদৰে অসমবাসীৰ মূৰৰ ওপৰত নিৰ্মাণ কৰা হ'ব দেশৰ ভিতৰত বৃহৎ 3টাকৈ নদীবান্ধ। মাত্ৰ 275 মেগাৱাটৰ এটা নদীবান্ধে নগাঁৱৰ প্ৰান্তে প্ৰান্তে বিভীষিকাৰ সৃষ্টি কৰাৰ পাছত অসমবাসীৰ মূৰৰ ওপৰত নিৰ্মাণ কৰিবলৈ লোৱা 3টা বান্ধে কি প্ৰলয়ৰ সূচনা কৰিব পাৰে সেয়া আপুনি এবাৰ মাথো কল্পনা কৰক। সেয়ে এতিয়া প্ৰশ্ন উত্থাপন হৈছে যে উন্নয়নে নৰকত পৰিণত কৰিব নেকি উত্তৰ পূবক?